Hello everyone, apalagi kalau ke Learn and Craft with me channel tuh lo suka ketemu jono isu. Aji mau alusuna kau isu khoptom seni unu hiloni 3.4. Gue tiga bolok polom nu kuri video tuh aramho kuru. Amar pertam posta tuh asse. Tolot dia bur nisita babe gotibo gotona tuh akhombo aru gotibo pare kino nisita noh. E tinta mane kuntu khudha kuah. E tumar pasta question disa yat. এই কোয়েশন কিটা পৰা মানে জুনটো নিশ্চিতভাৱে ঘটিব হেতু আৰু ঘটনাটো অসম্ভৱ ঘটিব পাৰে কিন্তু নিশ্চিত নহয় এই কিটা মানে উলিয়াব লাগে এটা ফার্স্ট কোয়েশনটো দিছে ফার্স্ট কোয়েশনৰ আছে অহা বছৰ স্বাধীনতা দিবস 15 আগষ্টত উদযাপন কৰা হ'ব এটা এটো সোৱা এটো এটা মানে চিৰন্তন সত্য ঘটনা হয় নহয় যে আমি সকলোৱে জানো যে 15 আগষ্ট স্বাধীনতা দিবস উদযাপন কৰা হয় গতিকে এটো কি হ'ব ঘটিব গতিকে ইয়া আনসারটো কি হ'ব জানানে কোয়েশ্চন তুমি ভাল রেজাল্ট করিলে এটা পুরস্কার পাবা তে এ কোয়েশ্চনটো সোৱা যে তুমি যদি ভাল রেজাল্ট এটা কৰা তোমাক কি কৰিব এটা পুরস্কার দিয়া হ'ব এই ঘটনাটো কি হয় তুমি ভাল রেজাল্ট কৰিব পৰা নকৰিব পৰা এটো মানে কি হয় কোনো সিওরিটি নাই হয়নে গতিকে তুমি কি লিখিব লাগিব ঘটনাটো অসম্ভৱ তো নহয় তুমি ভাল রেজাল্ট কৰিব পৰা হয়নে গতিকে ইয়াৰ আনসারটো কি হ'ব দিনটো শুক্রবার হ'ব এটা এটো সোৱা বুধবাৰৰ পিছত জানো শুক্রবার হয় এটোটো একেবাৰে অসম্ভৱ কথা হয়নে গতিকে এটো কি হ'ব জানানে ঘটনাটো অসম্ভৱ বুধবাৰৰ পিছত কি আহে বৃহস্পতি বাৰ হয়নে ইয়াত দিছে শুক্রবার যেটো সম্ভৱ নহয় তোমাক আজি বন্ধুজনে দেখা কৰিব ইয়াত সোৱা কি কৈছে যে তোমাক বন্ধুজনে দেখা কৰিব এটো মানে একে সিওর নহয় জানেকে স্বাধীনতা দিবসটো 15 আগষ্টটো সিওর হয় ইয়াত তেনেকে সিওর নহয় বন্ধুজন আহিবও পাৰে নাহিবও পাৰে গতিকে ইয়াৰ আনসারটো কি হ'ব জানানে ঘটিব পাৰে কিন্তু নিশ্চিত নহয় বুজি পাইছা নিশ্চিত নহয় নেক্সট সোৱা তুমি চিৰিয়াখানালৈ গলে ডাইনোসর দেখা পাবা ইয়াত এটো সম্ভৱ হ'বনে সম্ভৱ নহয় হয় নহয় তুমি চিৰিয়াখানাত আজি দিনত ডাইনোসর নোপোৱা ডাইনোসরটো কি হৈ গ'ল আমাৰ বিলুপ্ত প্ৰাণী হয় নহয় সি এতিয়া আমাৰ পৃথিৱীতে নাই গতিকে এইটো কি হ'ব অসমীয়াটো চোৱা এটা পাত্ৰত চাৰিটা মাৰ্বল আছে এটা ৰঙা এটা হালধীয়া আৰু এটা কলা আৰু এটা কি কৈছে বগা ৰঙৰ এটা কোৱেশ্যনটোত দিছে ৰঙা ৰঙৰ মাৰ্বলটো উলিয়াই অনাৰ সম্ভাৱিতা কিমান এটা ইয়াত চোৱা ৰঙা ৰঙৰটো উলিয়াব দিছে আৰু ইয়াত টোটেল কেইটা আছে চোৱা চাৰিটা আছে এনেকুৱা কোৱেশ্যনবিলাক একেবাৰে সহজে তোমালোকে মানে কেইটা আছে সেইটো চাবা এতিয়া চোৱা ইয়াত কেইটা আছে ৰঙা হালধীয়া কলা বগা মানে টোটেল চাৰিটা হয়নে গতিকে মই লিখিছোঁ চোৱা যিহেতু পাত্ৰটোত মুঠ চাৰিটা মাৰ্বল আছে গতিকে ৰঙা ৰঙৰ মাৰ্বলটো উলিয়াই অনাৰ সম্ভাৱিতা কিমান হ'ব চোৱা এতিয়া চাই লোৱা এইটো ৰঙা এইটো হালধীয়া এইটো কলা এইটো বগা এই চাৰিটা আছে হয়নে চাৰিটাৰ পৰা এইটো ধৰা চোৱা এইটো ৰেড এইটো য়েল্ল' এইটো ব্লেক আৰু এইটো কি হোৱাইট এতিয়া তোমাক কোনটো আনিব দিছে ৰেডটো আনিব দিছে গতিকে চাৰিটাৰ পৰা তুমি কোনটো আনিবা এটা আনিবা মানে যদি কয় ক'লেহেঁতেন যে ৰেড আৰু য়েল্ল'টো উলিয়াই অনাৰ সম্ভাৱিতা কিমান তেতিয়া 4/2 হ'ল তেতিয়া আমি দুটা উলিয়ালোঁ হয় নহয় এতিয়া আমি ইয়াৰ পৰা কেইটা উলিয়াইছোঁ এটা উলিয়াইছোঁ গতিকে কিমান হ'ব 4/1 দেখিছে একেবাৰে সহজ কুৱেশ্যনটো যে টোটেল কেইটা আছে চাৰিটা গতিকে ৰঙাটো এটা উলিয়াই অনাৰ কথা কৈছে গতিকে 4/1 কুৱেশ্যন নম্বৰ 2 দিছে বগা ৰঙৰ মাৰ্বলটো উলিয়াই অনাৰ সম্ভাৱিতা কিমান এইটো সেই আগৰটো সৈতে একে আমি কি লিখিম যিহেতু পাত্ৰটোত মুঠ চাৰিটা মাৰ্বল আছে আছে এতেকে বগা ৰঙৰ মাৰ্বলটো উলিয়াই অনাৰ সম্ভাৱিতা কিমান হ'ব চোৱা এই চাৰিটাৰ পৰা কোনটো আনিব হৈছে বগাটো মানে হোৱাইটটো গতিকে অকল যদি এইটো আনো তেতিয়া কিমান হ'ব 1/4 বুজি পালা গতিকে এনচাৰটো হ'ব 1/4 কুৱেশ্যন নম্বৰ 3টো চোৱা ৰীতা ববিতা হেমা পুষ্পা আৰু মেঘাই নিজৰ নিজৰ নামবোৰ কাগজৰ টুকুটাত লিখি এটা বাকচত ভৰালে মেঘাই বাকচৰ পৰা এটা নাম উলিয়াই আনিলে তাই নিজৰ নামটো উলিয়াই অনাৰ সম্ভাৱিতা কিমান
এটা সো এটা বাকসত গুটে কেজনে কি কইছে এটা টুকুরাত মানে নিজ নাম লাগ লিখিছে তে তারপর মেঘায় জিতু নাম উলিয়াছে সে উলিয়ানাটো সম্ভাবতা সম্ভাবিতা উলিয়া পড়িছে তে আমি ইয়াত সো কি কইছো প্রথমতে কেটা আছে হিসাব কইছো রিতা ববিতা হেমা পুষ্পা মেঘা টোটাল কেজনী আছে পাঁচ জনী আছে আর আমার কোয়েশনটো দিছে মেঘায় কিমান উলিয়ালে গতিকে আমার অ্যানসারটো কি হবো সো যেহেতু পাঁচজনী আছে গতিকে ফাইভ তাৰপিছত কেইজনী উলিয়াব দিছে এজনী অকল মেঘা উলিয়াব দিছে গতিকে ওৱান যদি দুজনী দিলে হয় বা পুষ্পা বা মেঘা আৰু পুষ্পা কিমান তেতিয়া টু বাই ফাইভ হ'লোঁ ইয়াত যেতিয়া অকল মেঘা উলিয়াব দিছে গতিকে নাম্বাৰ ফ'ৰত আছে এডুকেশ্যন এই শব্দটোৰ পৰা ইংৰাজী স্বৰবৰ্ণখিনি উলিয়াই অনাৰ সম্ভাৱিতা কিমান এতিয়া চাই লোৱা আমি সকলোৱে জানো যে কি স্বৰবৰ্ণ কেইটা এ ই আই অ' ইউ এইকেইটা কি হয় স্বৰবৰ্ণ হয় এতিয়া কি কৈছে টোটেল মানে এডুকেশ্যন শব্দটোত কিমানটা স্বৰবৰ্ণ আছে সেইটো উলিয়াই অনাৰ সম্ভাৱিতা উলিয়াব দিছে হয়নে এতিয়া চোৱা ইয়াত মই লিখি লৈছোঁ এডুকেশ্যন হয়নে ইয়াত টোটেল কেইটা শব্দ আছে চোৱা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন টোটেল কেইটা আছে চোৱা নটা আছে এতিয়া আমি লিখিব লাগিব যিহেতু এডুকেশ্যন শব্দটোত মুঠ নটা বৰ্ণ আছে যিহেতু নালাগে হা এনেকৈ লিখে এডুকেশ্যন শব্দটোত মুঠ নটা বৰ্ণ আছে আৰু স্বৰবৰ্ণ আছে এতিয়া স্বৰবৰ্ণকেইটা আমি ইয়াৰ পৰা বিচাৰিব লাগিব এইটো ইটো স্বৰবৰ্ণ পালোঁ এটা ইউটো পালোঁ হয়নে দুটা এটো পালোঁ তিনিটা তাৰপিছত আইটো পালোঁ হ'লনে তাৰপিছত আৰু কোনটো পালোঁ অ'টো পালোঁ এ ই আই অ' ইউ এতিয়া চোৱা কেইটা হ'ল ওৱান টু থ্ৰী ফ'ৰ ফাইভ মানে স্বৰবৰ্ণ কেইটা পালোঁ পাঁচটা পালোঁ এতিয়া আমাৰ কুৱেশ্যনটোত দিছে স্বৰবৰ্ণ উলিয়াই অনাৰ সম্ভাৱিতা কিমান গতিকে আমাৰ এনচাৰটো কি হ'ব চোৱা মুঠ কিমান আছিলে নটা নটা শব্দৰ পৰা কেইটা বৰ্ণ আমি উলিয়াই আনিছোঁ স্বৰবৰ্ণ পাঁচটা গতিকে এনচাৰটো হ'ব কিমান পাঁচটা বুজি পাইছানে তোমালোকে খালি একেবাৰে মানে এটা কথা জানিব লাগিব যে শব্দটো টোটেল কেইটা শব্দ আছে উলিয়াই ল'বা সেইটো তলত পাতিবা আৰু যিটো তোমাক উলিয়াই অনাৰ সম্ভাৱিতা সুধিব সেইটো ওপৰত পাতি দিলেই হ'ল এতিয়া আমাক স্বৰবৰ্ণ দিছে গতিকে পাঁচটা আছে গতিকে ওপৰত পাঁচ লিখিলোঁ বুজি পাইছা ঠিক তেনেদৰে পাঁচ নম্বৰ কুৱেশ্যনটো চোৱা এটা পাচিত চাৰিটা আম তিনিটা নাচপতি পাঁচটা কল আছে পাচিটোৰ পৰা গোটেইখিনি কল উলিয়াই অনাৰ সম্ভাৱিতা কিমান সেই এইটো ঠিক একে ইয়াত চোৱা কি কৰিব লাগিব আম কিমান আছে চোৱা আম আছে আম কিমান আছে চাৰিটা হ'লনে তাৰপিছত নাচপতি আছে চোৱা নাচপতি কেইটা আছে চোৱা তিনিটা আৰু কল আছে কিমান চোৱা কল আছে পাঁচটা হ'ল এতেকে এনচাৰটো কিমান হ'ব চোৱা সম্ভাৱিতা কিমান হ'ব এতেকে সম্ভাৱিতা এতিয়া তলত কি পাতিব লৈছো টোটেলটো পাতিবা এতিয়া চোৱা কিমান হ'ব চাৰি তিনি সাতে পাছে বাৰ হয়নে গতিকে টোটেল কিমান হ'ব বাৰ টোটেল যিমান পৰা সেইটো তলত পাতিবা বাৰ এতিয়া আমাক কোনটো উলিয়াই অনাৰ সম্ভাৱিতা উলিয়াব দিছে চোৱা কলটো কল উলিয়াই অনাৰ সম্ভাৱিতা এতিয়া কল টোটেল কেইটা আছে পাঁচটা আছে গতিকে ওপৰত পাঁচ লিখি দিয়া পাঁচ বাই টুৱেল্ভ বুজি পাইছানে মানে টোটেল কৰিবা টোটেলটো তলত পাতিবা আৰু যোনটো বস্তু উলিয়াই আনিব দিয়ে এতিয়া কল দিছে সেইকাৰণে পাঁচ পাতিছোঁ আকৌ ইয়াত স্বৰবৰ্ণ উলিয়াব দিছে স্বৰবৰ্ণ পাঁচটা থকাৰ কাৰণে পাঁচটা পাতিলোঁ এতিয়া কল পাঁচটা আছে গতিকে ওপৰত পাঁচ লিখিলোঁ বুজি পাইছা যদি ভিডিঅ'টো ভাল পাইছে লাগিছে